নমস্কাৰ বন্ধুসকল, টাইলিছ ষ্টাডিলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ 50টা প্ৰশ্ন আলোচনা কৰিম। প্ৰশ্নসমূহ বহুত বহুত ইম্পৰ্টেণ্ট, গতিকে আপোনালোকে ধৈৰ্য সহকাৰে ভিডিঅ'টো শেষলৈকে চাব। গতিকে পলম নকৰি আজিৰ প্ৰথম প্ৰশ্নটো চাওঁ আহক। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, বুদ্ধিৰ আটাইতকৈ পুৰণি তত্ত্বটো হৈছে বুদ্ধিৰ আটাইতকৈ পুৰণি তত্ত্বটো হৈছে একক বা ৰাজতন্ত্ৰবাদী তত্ত্ব। বুদ্ধিৰ দ্বিকাৰক তত্ত্ব উদ্ভাৱন কৰিছিলে চাৰ্লছ স্পিয়াৰমেনে। 3 নম্বৰ প্ৰশ্নটো হ'ল, বুদ্ধিৰ সমূহ কাৰক তত্ত্বৰ উদ্ভাৱক হৈছে থাৰ্ষ্টোন। 4 নম্বৰ প্ৰশ্নটো হ'ল, কোনজন মনোবিজ্ঞানীয়ে বহুকাৰক তত্ত্বৰ ধাৰণা দাঙি ধৰিছিল? বুদ্ধিৰ বহুকাৰক তত্ত্বৰ ধাৰণা দাঙি ধৰিছিল থৰ্ণডাইকে। 5 নম্বৰ প্ৰশ্নটো হ'ল, ব্যক্তিত্বৰ ইংৰাজী প্ৰতিশব্দ পাৰ্চনালিটি কোনটো ভাষাৰ পৰা উদ্ভৱ হৈছে? এইটো উদ্ভৱ হৈছে লেটিন ভাষাৰ পৰা। পিছৰ প্ৰশ্নটো হ'ল, কৈশোৰ কালৰ সময়সীমা হৈছে 12 বছৰৰ পৰা 18 বছৰ বয়সলৈকে। কৈশোৰ কালক ধুমুহা আৰু পীড়নৰ সময় বুলি অভিহিত কৰিছিল ষ্টেনলি হলে। বাল্যকালৰ শিশু এটাৰ বয়স 5ৰ পৰা 12 বছৰ, আৰু কিছুমান কিতাপত আছে 6ৰ পৰা 12 বছৰলৈকে। কৈশোৰৰ ইংৰাজী প্ৰতিশব্দ এডলেচেণ্ট শব্দটো আহিছিল লেটিন ভাষাৰ পৰা। পিছৰ প্ৰশ্নটো হ'ল, কৈশোৰ কালক শৈশৱ কালৰ পুনৰাবৃত্তি বুলি অভিহিত কৰিছিল আৰ্নেষ্ট জোনছ। অপৰাধ প্ৰৱণতা এটা ডাঙৰ সমস্যা কৈশোৰ কালৰ এটা ডাঙৰ সমস্যা হৈছে অপৰাধ প্ৰৱণতা, মনত ৰাখিব। চেষ্টা আৰু ভুলৰ দ্বাৰা শিক্ষণৰ সূত্ৰটোৰ সৈতে জড়িত বিজ্ঞানীজন হ'ল চেষ্টা আৰু ভুলৰ লগত জড়িত বিজ্ঞানীজন হৈছে থৰ্ণডাইক। মানসিক বয়সৰ ধাৰণাটো আগবঢ়াইছিল বিনেট আৰু ছাইমনে। শিক্ষা পদ্ধতিত প্ৰাকৃতিক ভাষা আহৰণ কি? শিক্ষা পদ্ধতিত প্ৰাকৃতিক ভাষা আহৰণৰ পদ্ধতিটো হৈছে প্ৰথমতে শুনা, কোৱা, পঢ়া আৰু লিখা, অৰ্থাৎ শ্ৰৱণ, কথন, পঠন আৰু লিখন। শিকণৰ অৰ্থ কি? শিকণৰ অৰ্থ হ'ল অভিজ্ঞতাৰ দ্বাৰা ব্যৱহাৰৰ পৰিৱৰ্তন। পিছৰ প্ৰশ্নটো হ'ল, ব্যক্তিগত বৈষম্য প্ৰধানকৈ নিৰ্ভৰ কৰে শিশুৰ ব্যক্তিগত বৈষম্য নিৰ্ভৰ কৰে বংশগতি আৰু পৰিৱেশৰ ওপৰত। আগ্ৰহ মনোযোগৰ সুপ্ত অৱস্থা আৰু মনোযোগ আগ্ৰহৰ সক্ৰিয় অৱস্থা। এই উক্তিটো আছিল মেকডুগালৰ। আগ্ৰহক কেইটা পৰ্যায়ত বিভক্ত কৰে? আগ্ৰহক 4টা পৰ্যায়ত বিভক্ত কৰা হৈছে। পিয়াজেৰ ভাষাত আকৃতিকল্প অৰ্থাৎ স্কিমা কোৱা হয় সমাযোজন প্ৰক্ৰিয়াক। মৌলিক অনুবন্ধনবাদৰ আৱিষ্কাৰক আছিল পেভলভ, মনত ৰাখিব। মৌলিক অনুবন্ধনবাদৰ আৱিষ্কাৰক পেভলভ। পেভলভে অনুবন্ধনবাদৰ প্ৰমাণৰ বাবে পৰীক্ষা চলাইছিলে কুকুৰৰ ওপৰত, মনত ৰাখিব। ক্ৰিয়াত্মক অনুবন্ধন তত্ত্ব আগবঢ়াইছিল স্কিনাৰে। ক্ৰিয়াত্মক অনুবন্ধন তত্ত্বক ব্যৱহাৰিক অনুবন্ধন তত্ত্ব বুলিও কোৱা হয়, মনত ৰাখিব। এইটো আগবঢ়াইছিলে স্কিনাৰে। উইলিয়াম কিলোপেট্ৰিকে উদ্ভাৱন কৰা পদ্ধতিটোৰ নাম, এইটো হৈছে প্ৰজেক্ট আৰু প্ৰকল্প পদ্ধতি। প্ৰস্তুতিৰ নীতিটো আগবঢ়াইছিল থৰ্ণডাইকে। এডলেচেন্স গ্ৰন্থখনৰ ৰচক কোন? এডলেচেন্স গ্ৰন্থখনৰ ৰচক হৈছে ষ্টেনলি হল। পিছৰ প্ৰশ্নটো হ'ল, চৰি, এইটো কিণ্ডাৰগাৰ্টেন স্কুলৰ প্ৰতিষ্ঠাপক আছিল ফ্ৰৱেল। নাৰ্চাৰী স্কুলৰ প্ৰতিষ্ঠাপক আছিল মাৰ্গাৰেট মেকমিলেন। ফৰাচী দাৰ্শনিক ৰুছোৰ মতে মানুহৰ বিকাশৰ স্তৰ হ'ল
ৰুছোৰ মতে মানুহৰ বিকাশৰ স্তৰ হৈছে চাৰিটা। স্পিয়াৰমেন এগৰাকী মনোবিদ আছিল। স্পিয়াৰমেন ইংলেণ্ডৰ মনোবিদ আছিল। অভ্যাস গঠনৰ উপযুক্ত সময় হ'ল, অভ্যাস গঠনৰ উপযুক্ত সময় হৈছে শৈশৱকাল। শিক্ষণৰ সংযোগবাদ তত্ত্বৰ উদ্ভাৱক কোন? শিক্ষণৰ সংযোগবাদ তত্ত্বৰ উদ্ভাৱক হৈছে এডৱাৰ্ড থৰ্ণডাইক। পিছৰ প্ৰশ্নটো হ'ল, গেষ্টাল্ট স্কুল অৱ চাইক'লজিৰ প্ৰতিষ্ঠাপক আছিল কহলাৰ। আৱেগিক অনুবন্ধনবাদৰ জন্মদাতা আছিল ৱাটছন। আৱেগিক অনুবন্ধনবাদৰ আৱিষ্কাৰক আছিল, জন্মদাতা আছিল ৱাটছন। আটাইতকৈ পুৰণি শিক্ষণ পদ্ধতি হৈছে বক্তৃতা পদ্ধতি। শিক্ষা মনোবিজ্ঞানৰ পিতৃ বুলি কাক আখ্যা দিয়া হয়? শিক্ষা মনোবিজ্ঞানৰ পিতৃ বুলি পেষ্টালজিক কোৱা হয়। তাৰ পিছৰ প্ৰশ্নটো হ'ল, সকলো মনোবৈজ্ঞানিক তথা বৈজ্ঞানিক অধ্যয়নৰ প্ৰধান পদ্ধতিটো কি? এইটো হৈছে পৰ্যবেক্ষণ পদ্ধতি। গাইডেন্স এণ্ড কাউন্সিলিঙৰ লগত জড়িত দুজন ব্যক্তিৰ নাম। গাইডেন্স এণ্ড কাউন্সিলিঙৰ লগত জড়িত দুজন ব্যক্তি হৈছে আৰ্থাৰ জে জনছন আৰু মৰিছ। শ্ৰেণীকোঠাত শিক্ষাক ফলপ্ৰসূ কৰি তোলাৰ প্ৰধান মাধ্যম কি? শ্ৰেণীকোঠাত শিক্ষাক ফলপ্ৰসূ কৰাৰ মাধ্যম হৈছে আমাৰ মাতৃভাষা। মাতৃভাষাত শিকালে ছাত্ৰ ছাত্ৰী সহজে বুজি পায়। প্ৰকল্প পদ্ধতিৰ মূল উদ্দেশ্য কি? প্ৰকল্প পদ্ধতিৰ মূল উদ্দেশ্য হৈছে কৰ্মৰ দ্বাৰা শিক্ষা। তাৰ পিছৰ প্ৰশ্নটো হ'ল, শ্ৰেণীকোঠাত প্ৰৱেশ কৰি শিক্ষকজনে প্ৰথম কি দিশত চকু দিব লাগে? শ্ৰেণীকোঠাত শিক্ষক এজন প্ৰৱেশ কৰি প্ৰথম ছাত্ৰ ছাত্ৰীৰ বহাৰ ব্যৱস্থাপনাৰ ওপৰত গুৰুত্ব দিব লাগে। ছাত্ৰ ছাত্ৰী কেনেকৈ বহিছে প্ৰথমতে সেইটো এৰেঞ্জমেণ্ট কৰিব লাগে। বিষয়বস্তু উপস্থাপনৰ আগতে শিক্ষকজনে কি কৰা উচিত? কোনো এটা বিষয় পঢ়োৱাৰ আগত শিক্ষকজনে পূৰ্বৰ জ্ঞানৰ ধাৰণা দিব লাগে। ছাত্ৰ ছাত্ৰীৰ পূৰ্বৰ জ্ঞানৰ ধাৰণা প্ৰথমতে দি ল'ব লাগে। তাৰ পিছৰ প্ৰশ্নটো হ'ল, TLM মানে কি? TLM মানে হ'ল শিক্ষণ সঁজুলি, অৰ্থাৎ টিচিং লাৰ্ণিং মেটেৰিয়েলছ। বুদ্ধি পৰীক্ষাৰ পথ প্ৰদৰ্শক বুলি কাক কোৱা হয়? বিনয়ক কোৱা হয়। তাৰ পিছৰ প্ৰশ্নটো হ'ল, শিক্ষণ হৈছে অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ দ্বাৰা আচৰণৰ সংশোধন কৰা কাৰ্য ব্যৱস্থা। এইটো কোনে কৈছিল? এইটো কৈছিলে গেটছে। গেটছে কৈছিলে অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ দ্বাৰা আচৰণৰ সংশোধন কৰা ব্যৱস্থা। তাৰ পিছৰ প্ৰশ্নটো হ'ল, বুদ্ধাংকৰ পৰিমাণ 110ৰ পৰা 140ৰ ভিতৰত থকা শিশুসকলক কি বুলি কোৱা হয়? ইয়াক কোৱা হয় প্ৰতিভাৱান শিশু। মানসিক স্বাস্থ্যবিজ্ঞানৰ জন্মদাতা কোন আছিল? মানসিক স্বাস্থ্যবিজ্ঞানৰ জন্মদাতা আছিল WBR। IQ-ৰ ধাৰণাটো পোনপ্ৰথমে কোনে প্ৰয়োগ কৰিছিল? IQ-ৰ ধাৰণাটো